বহুদিন অপেক্ষাৰ অন্তত আহি উপস্থিত হ'লহি আমাৰ অতিকৈ চেনেহৰ মৰমৰ বহাগ বিহুটি। আজি আমি খুব উৎফুল্লিত আনন্দিত। এই সময়ত আমি আপোনালোকক টকা উপাৰ্জন এইবিলাকৰ কথা কৈ ব্যতিব্যস্ত কৰিব নিবিচাৰোঁ, কিন্তু তথাপি মানুহৰ জীৱনৰ কাৰণে উত্তৰণৰ কাৰণে অত্যন্ত প্ৰয়োজনীয় দ্য পাৰ্চনেল ইকনমিৰ কথা নোকোৱাকৈ কেনেকৈ থাকোঁ। সেইবাবে আজিও আপোনালোকৰ কাৰণে আপোনালোকৰ জীৱনৰ উত্তৰণৰ সেই মহামন্ত্ৰ লৈ আহিছোঁ, এক পথ লৈ আহিছোঁ, যি পথেৰে আপোনালোকে যাত্ৰা কৰি আপোনালোকৰ এই জীৱনটোক, মানৱী জীৱনটোক সাৰ্থক কৰিব পাৰে। বহুদিন ধৰি কিবা এটা কৰাৰ চিন্তা কৰি আছে আৰু যদি কৰিব পৰা নাই, আপোনাৰ ওচৰত যদি বিজনেছ কৰিবৰ কাৰণে টকা পইচা নাই, আপোনাৰ ওচৰত যদি মূলধন নাই, তেনেহ'লে এয়া সোণালী সুযোগ। এই বসন্ততে, এই বহাগতে আপুনি এটা সোণালী সুযোগ লাভ কৰিছে আৰু এই সুযোগ আপোনালোকে গ্ৰহণ কৰি আপোনালোকৰ জীৱন নিৰ্মাণ কৰিব পাৰিব। বহাগ বিহুত সকলোৱে বিভিন্ন প্ৰকাৰে ক'ৰবাত নহয় ক'ৰবাৰ পৰা কিছু টকা পাবলৈ সক্ষম হয়। সকলোৰে পকেট গৰম থাকে। গোটেই বছৰটো যদি পকেটত টকা নাছিলে, এই বিহুৰ ওচৰত টকা আহে, কাৰণ আত্মীয় স্বজন ঘৰলৈ আহে, ইজনৰ পৰা সিজনৰ পৰা 100-200কৈ পাওঁতে পাওঁতে 1000 টকা পকেটত সোমায়। আৰু ইয়াৰ উপৰি মা দেউতাই বছৰটোৰ মূৰত নিজৰ সন্তানৰ কাৰণে কাপোৰৰ খৰচ, ফুৰাৰ খৰচ দিয়েই, আজিকালি কোনো নিদিয়াকৈ নাথাকে। কাপোৰ কিনিবৰ কাৰণে 2000 টকা ধৰি লওক, ফুৰিবৰ কাৰণে আপোনাক নাই কমেও আপোনাক 1000 টকা দিলে। যদি আপোনাৰ বাইক আছে, যদি আপোনাৰ গাড়ী আছে, বাইক চলাটোতো আপোনাৰ প্ৰতিদিনে 1 লিটাৰ অৰ্থাৎ 100 টকাতকৈ বেছিয়ে আপোনাৰ গুচি যায়। এনেকৈ আপোনাৰ যথেষ্টখিনি টকা আপোনাৰ গোট খায়। সেই টকাখিনি যদি আপুনি সৎ ব্যৱহাৰ কৰিবলৈ শিকি লয়, এই বিহুটো যদি আপুনি ত্যাগ কৰিবলৈ শিকি লয়, আপুনি যদি অকণমান আপোনাৰ বাইক চলোৱাটো কমাই দিয়ে, আপুনি যদি সদায় ওলাই যায়, এতিয়া আপুনি মাত্ৰ সপ্তাহটোত এদিন ওলাই যোৱা যদি কৰে, আপুনি যদি এই বছৰটো কাপোৰ নিকিনে বা ন্যূনতম আপুনি এটা টি চাৰ্ট বা এটা পেণ্ট লৈ যিকোনো এটা লৈ আপুনি কটাই দিয়ে, অথবা আপুনি এইবাৰ যদি কম ঘূৰা ফুৰা কৰে আৰু ইয়াৰ ফলত যদি আপুনি কেনেবাকৈ 4-5 হাজাৰ টকা আপুনি যদি আপোনাৰ পকেটত জমা কৰিবলৈ সক্ষম হয়, তেনেহ'লে আপুনি ৰচিব পাৰে ইতিহাস। আপুনি আপোনাৰ কেৰিয়াৰ ৰচিব পাৰে, যি আপুনি বহুদিন আজি চিন্তা কৰিও আৰম্ভ কৰিব পৰা নাই, সেয়া আপুনি এতিয়া আৰম্ভ কৰিব পাৰিব। আপোনাক আজি এই বিহুৰ সময়ত আপোনালোকক এটা নতুন পথ দিব বিচাৰিছোঁ, যিটো আপোনালোকে ট্ৰাই কৰিব পাৰে, যিটো এটা সুন্দৰ প্ৰুভেন পথ, টেষ্টেড পথ। বহুতে সেই পথেৰে আজি ছাকচেছফুল হৈছে, বহুতে সেই পথেৰে আজি এটা সুন্দৰ সুন্দৰ কেৰিয়াৰ নিৰ্মাণ কৰিবলৈ সক্ষম হৈছে। সেই কেৰিয়াৰ আপোনালোকেও এই 4000 টকাৰ পৰাই আপোনালোকে আৰম্ভ কৰিব পাৰিব। আমি ক'ব বিচাৰিছোঁ ইউটিউবৰ কথা। আপুনি ইউটিউবত আপোনাৰ কেৰিয়াৰ নিৰ্মাণ কৰিব পাৰে, এটা পাৱাৰফুল প্লেটফৰ্ম, য'ত আপুনি আপোনাৰ কেৰিয়াৰ অবিশ্বাস্যভাৱে, বিস্ময়কৰ ৰূপে আপুনি নিৰ্মাণ কৰিব পাৰে। আজি আপোনালোকে নিশ্চয় জানে অসমৰ বিভিন্ন ইউটিউবাৰসকলৰ কথা। কিছুমানে পঢ়ায়, কিছুমানে কথা কৈ, কিছুমানে দেশ ভ্ৰমণ কৰি আজি বিখ্যাত হৈ পৰিছে। আজি আমি ডিম্পু বৰুৱাৰ কথা জানো, আমি মনোজ ভাইৰ কথা জানো, আজি আমি ভূষণ পাঠকৰ কথা জানো, তেনেদৰে বিকাশ চেত্ৰীৰ কথা জানো, ভাৰতবৰ্ষৰ সৌৰভ যোশীৰ কথা জানো, টেকনিকেল গুৰুজীৰ কথা জানো, মিষ্টাৰ ইণ্ডিয়ান হেকাৰ কথা জানো, ক্ৰেজি XYZৰ কথা জানো, যিসকলে ইউটিউবত যি আমি ভাবিব নোৱাৰোঁ তেনেকুৱা কেৰিয়াৰ নিৰ্মাণ কৰিছে, অৰ্থাৎ কোটি কোটি টকা ইউটিউবৰ যোগেদি নিৰ্মাণ কৰি আছে। এনেকুৱা এটা প্লেটফৰ্ম য'ত আপুনি এণ্ট্ৰি কৰিবৰ কাৰণে আপোনাক গ্ৰেজুৱেশ্যনৰ প্ৰয়োজন নাই, কোনো একাডেমিক ডিগ্ৰীৰ প্ৰয়োজন নাই, আপোনাৰ কোনো কোৱালিফিকেশ্যনৰ প্ৰয়োজন নাই। যিকোনো এটা ফিল্ডত আপোনাৰ যদি কিছু দক্ষতা আছে, প্ৰতিভা আছে, তেন্তে আপুনি ইউটিউবত একেবাৰে ন্যূনতম খৰচত, বিনা খৰচত আপুনি এই বৃহৎ প্লেটফৰ্মলৈ আহিব পাৰে আৰু আপোনাৰ কোটি টকীয়া, লাখ টকীয়া জীৱনৰ যাত্ৰা আৰম্ভ কৰিব পাৰে। আৰু এই বিহুটোত যদি আপুনি কেনেবাকৈ 4000 টকা সঞ্চয় কৰিবলৈ সক্ষম হ'ল, তেনেহ'লে আপুনি বজাৰলৈ গৈ এডাল চেলফি ষ্টিক লৈ আহক আৰু এডাল মাইক্ৰফোন লৈ আহক। মাইক্ৰফোন নহ'লেও চলে, যদি এতিয়া মই মাইক্ৰফোন ব্যৱহাৰ কৰাই নাই, মই ডাইৰেক্ট মোবাইলৰ পৰা শ্বুট কৰি আছোঁ। মোবাইলটো আপোনাৰ প্ৰত্যেকৰে ওচৰত আছে, কেমেৰা আছে, গতিকে আপোনাক একো প্ৰয়োজন নাই ষ্টেণ্ড এডালৰ প্ৰয়োজন অথবা ষ্টিক এডালৰ প্ৰয়োজন। যদিহে আপুনি ব্লগ কৰিব বিচাৰে, তেনেহ'লে আপোনাক এডাল চেলফি ষ্টিকৰ প্ৰয়োজন, আৰু যদি আপুনি এডুকেশ্যনেল ভিডিঅ' বনাব বিচাৰে, তেনেহ'লে এডাল
ট্ৰাইপডৰ প্ৰয়োজন, য'ত আপুনি কেমেৰাটো হোল্ড কৰি আপুনি ভিডিঅ' বনাব পাৰিব। একেবাৰে ন্যূনতম খৰচত আপুনি আৰম্ভ কৰিব পাৰে। তাৰ কাৰণে কি কৰিব লাগে? প্ৰথমতে আপোনাৰ জিমেইল একাউণ্ট লাগিব, য'ত ইউটিউব একাউণ্ট ক্ৰিয়েট হ'ব। ইউটিউবৰ এটা সুন্দৰ নাম দিব, আপুনি এটা কেটেগৰী চিলেক্ট কৰিব, কি কেটেগৰীত আপুনি ভিডিঅ' বনাব, আপুনি কিহৰ ওপৰত ভিডিঅ' বনাব সেইটো প্ৰথমতে ভালদৰে ডিচাইড কৰি ল'ব লাগিব। আপুনি কি টপিকৰ ওপৰত ভিডিঅ' বনাব পাৰিব, আপোনাৰ কি টেলেণ্ট আছে সেইটো প্ৰথমতে কিন্তু অকণমান ভাবি ল'ব লাগিব। যিসকলে অংক পঢ়াই ভাল পায় তেওঁ অংক পঢ়াই অনলাইনত আজি সফল হৈছে। যিসকলে ইংলিছ গ্ৰামাৰ ভালদৰে জানে আজি ইংলিছ গ্ৰামাৰ অনলাইনত ইউটিউবত পঢ়াই আজি তেওঁলোক ছাকচেছফুল হৈছে, মিলিয়ন মিলিয়ন ভিউজ পাইছে, মিলিয়ন মিলিয়ন ছাবস্ক্ৰাইবাৰ পাইছে। হিন্দী পঢ়াই, অংক পঢ়াই, বিজ্ঞান পঢ়াই মিলিয়ন মিলিয়ন ভিউজ পাইছে, লাখ লাখ টকা উপাৰ্জন কৰিছে। কিছুমানে প্ৰতিদিনে একো নাই, কিবা খোৱা, ক'ৰবাত যোৱা, দিনটো কেনেকৈ কটালে এইবোৰ দেখুৱাই, যাক ডেইলি ভ্লগ বুলি কয়, সেইবিলাক কৰি তেওঁলোকে লাখ লাখ ভিউজ পাইছে, হাজাৰ হাজাৰ টকা উপাৰ্জন কৰিছে। গতিকে আপুনি যিকোনো আপোনাৰ কোনটো দিশত ইণ্টাৰেষ্ট আছে তেনেকুৱা এটা বিষয় বাছি লওক। আমি আপোনালোকৰ কাৰণে দুটা বিষয় দিছোঁ, ন্যূনতম খৰচত আপোনালোকে আৰম্ভ কৰিব পাৰে। সেইটো হৈছে ভ্লগ চেনেল আৰু এটা হৈছে এডুকেশ্যনেল চেনেল। এই 4,000 টকাৰ ভিতৰত আপোনালোকে আৰম্ভ কৰিব পাৰে। ভ্লগ চেনেলৰ কাৰণে কি প্ৰয়োজন? আপুনি এডাল চেলফি ষ্টিক ল'লে 400-500 টকাত আপুনি মাৰ্কেটত পাই যাব অনলাইন। কেমেৰাটো তাত লগালে, ফ্ৰণ্ট কেমেৰা অন কৰিলে আৰু আপুনি দিনটোত কি কি কৰি আছে আপুনি দেখুৱালে। কিমান সময়ত ভাত খাইছে, ক'ৰবাত গৈছে, বন্ধুৰ লগত কথা পাতিছে, খেলা ধূলা কৰিছে, আজি বজাৰ গৈছে, আজি মাছ মাৰিছে, সকলো দেখুৱাইছে। তাতেই মানুহে চাই ইণ্টাৰেষ্ট পায় আৰু আপোনাৰ ধীৰে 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 ছাবস্ক্ৰাইবাৰ বাঢ়ি যাব, ভিউজ বাঢ়ি যাব, আপুনি জনপ্ৰিয় হৈ পৰিব। এবাৰ হৈ লোৱাৰ পিছত আপোনাৰ উপাৰ্জনৰ অনন্ত পথ মুকলি হৈ যাব। ঠিক সেইদৰে যদি আপুনি এডুকেশ্যনেল চেনেল আৰম্ভ কৰিব বিচাৰে, তাত আপুনি বিভিন্ন টপিক পাব। কিছুমানে বিজনেছৰ বিষয়ে খুলিছে, কিছুমানে মেথছৰ বিষয়ে খুলিছে, ছায়েন্সৰ বিষয়ে খুলিছে, UPSC এক্সামৰ কাৰণে খুলিছে, কিছুমানে IITৰ কোচিং, কিছুমানে SSCৰ কোচিং, বিভিন্ন টপিকৰ ওপৰত ইউটিউব চেনেল খুলিছে আৰু বহুতৰ ভাল ভাল কি আছে, ছাবস্ক্ৰাইবাৰ আছে, ভিউৱাৰ্ছ আছে। আজি ডিয়েৰ ছাৰ আপোনালোকে চাই নাজানো, ডিয়েৰ ছাৰ নামৰ এটা ইউটিউব চেনেল আছে য'ত মিলিয়ন ছাবস্ক্ৰাইবাৰ আছে, 5 মিলিয়ন প্লাছ ছাবস্ক্ৰাইবাৰ আছে, য'ত ইংলিছ গ্ৰামাৰ শিকায়, মেথছ শিকায়। তেওঁ আজি এটা সুন্দৰ ডাঙৰ বিজনেছ, ইউটিউবটো এটা বিজনেছ হৈ পৰিছে, যি সৰুকৈ আৰম্ভ কৰিছিল। মনোজ ভাইৰ কথা আপোনালোকে নিশ্চয় জানে, আমাৰ অসমৰ ধেমাজিৰ। তেওঁ কিমান সৰুৰ পৰা ষ্টাৰ্ট কৰিছিল, তেওঁৰ অৱস্থা আপোনালোকে নিশ্চয় জানে, কেনেকৈ তেওঁ আজি গৈ আজি সফল ইউটিউবাৰ হ'ল। ডিম্পু বৰুৱাই কলেজ পঢ়ি থাকোঁতেই তেওঁ এটা পেশ্যন হিচাপে জাষ্ট ভিডিঅ' বনাইছিল। প্ৰথম ভিডিঅ'টো আপোনালোকে চাব আৰু আজি তেওঁৰ কথা কোনে নাজানে। গতিকে ধৈৰ্য সহকাৰে যদি আপোনালোকে এই পথ বাছি লয়, তেনেহ'লে 1000 জনে যদি আজি এই বিহুত যদি এই পথ নিৰ্বাচন কৰি লৈছে, তাৰ ভিতৰত অনাগত 2-3 বছৰত অন্তত 100 জনে ছাকচেছ হ'বই, যদিহে কণ্টিনিউৱাছ লাগি থাকে। গতিকে আশা কৰোঁ এই বিহুটো আপোনালোকে আপোনালোকৰ কেৰিয়াৰ নিৰ্মাণৰ কাৰণে উৎসৰ্গা কৰক। এই বিহুৰ পৰা আপোনাৰ জীৱনৰ উত্তৰণৰ যাত্ৰা আৰম্ভ কৰক, সকলোৱে সফল হ'ব, তাৰেই কামনাৰে শেষত পুনৰ এবাৰ বিহুৰ শুভেচ্ছা জ্ঞাপন কৰি আপোনালোকৰ পৰা বিদায় মাগিছোঁ। ধন্যবাদ।